যোৱা নেকি? কি হ'ল, তই ইমান মন মাৰি আছা যে? কি ক'ম, যোৱা কালি মোৰ লটাৰী লাগিছিল 1,00,000 টকাৰ, কিন্তু টিকেটখন চুৰি হ'ল। হা, কেনেকে? সিদিনা মই বহুত ফুটিত আছিলোঁ। টিকেটখন লগত লৈয়ে টোপনি মাৰিলোঁ। কিন্তু হঠাতে ক'ৰবাৰ পৰা এটা চোৰ আহিল। আৰু মই গম নোপোৱাকে টিকেটখন লৈ গ'ল। বহুত বেয়া কথা হ'ল। ঐ, তুই এক কাম নকৰা কিয়? তুই ডক্তৰ সময় ঠাকুৰ তাত নাযা কিয়? তাৰতে গ'লে কিমান হয় কিবা এটা উপায় নিশ্চয় পাবি। গম পাইছা? বহুত ডাঙৰ চাইছ। মানে কথাটো হ'ল যে যোৱা কালি মোৰ 1,00,000 টকা লটাৰী লাগিছিল, কিন্তু দুৰ্ভাগ্য যে কোনোবাই চুৰ কৰি লৈ গ'ল। আপোনাৰ ওচৰত কিবা উপায় বিচাৰি আহিছোঁ। 1,00,000 টকা? উপায়টো দিম, কিন্তু মোকো অলপ দিব লাগিব, বুজিটো পাইছাই না? পাইছোঁ। উপায়টো কওক। উপায়টো এইটো টাইম ট্ৰেভেল ৱাচ। এইটো পিন্ধি তুমি অতীতলৈ যাব পাৰিবা। লোৱা, পিন্ধি লোৱা আৰু অতীতলৈ যোৱা। ক'ত আহি পালে? আদিন দূৰত আহি পোৱা নাইতো। তই ইয়াতে থাকোঁ, মই চেক কৰি আহোঁ।
মই গম পালো অতীত কেতিয়াও সলনি করা নহয়। হ্যালো গাইজ, ভিডিওটো চাই কেনে লাগিছে প্লিজ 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 কমেন্ট করে জনাব। আর যদি আপনার ভিডিওটা ভাল লাগিছে তেনে লাইক করক, শেয়ার করক আর প্লিজ প্লিজ।